ছয়গাঁও শিল্পী সোঁৱৰণী দিৱস পালন। ছয়গাঁও শিল্পী সমাজৰ উদ্যোগত ছয়গাঁও শ্ৰীমন্ত শংকৰদেৱৰ কলাকৃষ্টি বিকাশ কেন্দ্ৰত আজি দিনজোৰা কাৰ্যসূচীৰে শিল্পী সোঁৱৰণী দিৱস পালন। উল্লেখযোগ্য যে 8 জুলাইত ছয়গাঁৱৰ প্ৰথমগৰাকী অনাতাঁৰ শিল্পী সুৰেণ ঠাকুৰীয়াৰ মৃত্যুৰ দিনটো ছয়গাঁও শিল্পী সমাজে শিল্পী সোঁৱৰণী দিৱস হিচাপে 2010 চনৰ পৰাই পালন কৰাৰ লগতে সুৰেণ ঠাকুৰীয়া সোঁৱৰণী স্মাৰক বঁটা প্ৰদান আৰু বৃহত্তৰ ছয়গাঁও অঞ্চলৰ প্ৰয়াত শিল্পীসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি আহিছে। আজি ৰাতিপুৱা শিল্পী সমাজৰ সভাপতি কামেশ্বৰ নাথে পতাকা উত্তোলনেৰে দিনজোৰা কাৰ্যসূচীৰ শুভাৰম্ভ কৰাৰ পিছতে শ্বহীদ তৰ্পণ কৰে ছয়গাঁৱৰ কেইবাজনো বিশিষ্ট ব্যক্তিয়ে। শিল্পী সমাজৰ কাৰ্যকৰী সভাপতি বাণেশ্বৰ দাস, উপদেষ্টাক্ৰমে ৰবীন চন্দ্ৰ দাস আৰু ধৰণীধৰ নাথৰ লগতে প্ৰয়াত শিল্পীৰ পৰিয়ালবৰ্গই 70গৰাকী প্ৰয়াত স্থানীয় শিল্পীৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলনেৰে শ্ৰদ্ধাঞ্জলি জনায়। প্ৰয়াত স্থানীয় শিল্পী স্বৰচিত গীত আৰু কামৰূপীয়া লোকগীতৰ প্ৰতিযোগিতা উদ্বোধন কৰে ছয়গাঁও KRDB এড কলেজৰ অধ্যক্ষ ডক্টৰ অভিজিৎ দেৱ অধিকাৰীয়ে। আনহাতে শিল্পী সমাজৰ সভাপতি কামেশ্বৰ নাথৰ সভাপতিত্বত অনুষ্ঠিত বঁটা বিতৰণী সভাত ছয়গাঁৱৰ বয়োজ্যেষ্ঠ শিল্পী প্ৰফুল্ল দাসক সুৰেণ ঠাকুৰীয়াই সোঁৱৰণী বঁটা গোবিন্দ খালৈক বিশিষ্ট শিল্পী বঁটা প্ৰদান কৰা হয়। দুয়োগৰাকী শিল্পীকে ফুলাম গামোচা, পাটৰ চেলেং, জাপি স্মাৰক আৰু মানপত্ৰৰে সম্বৰ্ধনা জনোৱাৰ লগতে নগদ ধনো প্ৰদান কৰে। এই বঁটা প্ৰদান অনুষ্ঠানত বিশিষ্ট ভাস্কৰ্য শিল্পী বীৰেণ সিং, অধ্যাপক ডক্টৰ প্ৰাণেশ্বৰ নাথ, বিশিষ্ট সমাজকৰ্মী হাফিজ আলীৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে। ছয়গাঁৱৰ পৰা লোহিত চন্দ্ৰ খালৰ ৰিপৰ্ট, অল আছাম নিউজ 30। নমস্কাৰ। ছয়গাঁওবাসীৰ লগতে মই সমগ্ৰ অসমবাসীক আজি নমস্কাৰ জনাইছোঁ। ছয়গাঁও শিল্পী সমাজৰ আজিৰ এই একমাত্ৰ অনুষ্ঠান, অসমৰ শিল্পী সোঁৱৰণী দিৱস, এই অনুষ্ঠানটি আমি 11 চনৰ পৰাই আজিলৈ বৰ্তমানলৈ আগবঢ়াই নি আছোঁ। ইয়াৰ একমাত্ৰ উদ্দেশ্য আমাৰ ছয়গাঁও অঞ্চলৰ সমগ্ৰ প্ৰয়াত শিল্পীখিনিৰ সৃষ্টি কৰ্মৰাজি, গীত, মাত, সুৰ, এইবিলাক নতুন প্ৰজন্মৰ মাজত ধৰি ৰখাৰ প্ৰয়াসৰে আজি 11 চনৰ পৰা আমি এই শিল্পী সোঁৱৰণী দিৱস পাতি আহিছোঁ। ইয়াত প্ৰয়াত শিল্পীসকলৰ গীত মাত নতুন প্ৰজন্মক কৰ্মশালাৰ যোগেদি শিক্ষা প্ৰদান কৰা হয়। আৰু তাৰে পিছত 8 জুলাই, আজি পবিত্ৰ তিথি, আমাৰ একমাত্ৰ গুৰু প্ৰয়াত শিল্পী সুৰেণ ঠাকুৰীয়াদেৱৰ মৃত্যু দিন। এই দিনটোতে সমগ্ৰ ছয়গাঁওবাসীৰ যিমান প্ৰয়াত শিল্পী আছে তেওঁলোকক আমি অশ্ৰদ্ধ প্ৰণিপাত জনাওঁ, আজি শ্ৰদ্ধা জ্ঞাপন কৰোঁ। আজিৰ দিনটো উমৈহতীয়াকৈ সমূহ
প্রয়াত শিল্পীসকলৰ পৰিয়ালবৰ্গ আমাৰ লগত আছে তেখেতসকলে তেখেতসকলৰ প্ৰতিচ্ছবিত মাল্যৰ্পণ কৰি আমাক উৎসাহিত কৰে আৰু অসমবাসীক নহয় সমগ্ৰ আমি দেশক জনাই দিব বিচাৰিছোঁ যে শ্ৰদ্ধা যদি নাথাকে শিল্পী হত্যাক যদি শ্ৰদ্ধা কৰিব নিশিকো আমাৰ প্ৰজন্ম আমাৰ জাতি উদ্ধাৰ নহয় সেই প্ৰয়াসৰে এই মহৎ বাণী ধৰি ৰখাৰ প্ৰয়াসৰে এই অনুষ্ঠানটি আমি আজিও এইমাত্ৰ চলাই আছোঁ আমাৰ 70 গৰাকী শিল্পী ছয়গাঁৱৰ তেওঁলোকৰ সৃষ্টিয়ে আমাৰ ছয়গাঁৱৰ চিনাকি এই 70 গৰাকী শিল্পীক আমি স্মৰণ কৰিছোঁ আজি সমূহীয়াভাৱে তেওঁলোকৰ পৰিয়ালবৰ্গ আমাৰ লগত আছে ¡Gracias!